সন্দিকৈ কলেজৰ তুমি সাগৰিকা বৰদলৈ। কবি প্ৰণৱ কুমাৰ বৰ্মন। তুমি সাগৰিকা বৰদলৈ, কুশলে আছাতো? তোমাৰ বাবে মোৰ দুহাতত গজি উঠে শব্দৰ হুমুনিয়া। পাণবজাৰলৈ নাযাবা সন্ধিয়া, সান্ধ্য আইনেৰে মাতাল দীঘলী পুখুৰী পাৰ, অশ্লীল হৈ পৰিব পাৰে তৰাবোৰ। কিমান অশান্ত বতাহ নিশান্তৰ কামনা। সাগৰিকা, তুমিতো জানাই মই প্ৰেমিক চৰাই। তোমাৰ অভিমানৰ পুখুৰী সিঁচি লৈ আহিম দৰিকণা, মোৰ একৈয়ামত নাচিবহি। মই দৰিকণা ধৰিবলৈ বৰশী নাবাওঁ, তোমাৰ দুখৰ পোচাক ধুবলৈ মই থৌ বান্ধো। তুমি কি ভাল পোৱা গৰমত? চিত্ৰা, মেৰিণ্ডা, থামছআপ, পেপচি? আমেৰিকা আমাৰ বাবে ঘৃণনীয় শব্দ। খোলা পানীত কলেৰা খাই যৌৱনপ্ৰাপ্ত মোৰ অযুত শৈশৱ। তুমি কি ভাল পোৱা? মেডোনা নে মাইকেল জেকচন? মোক বধিৰ কৰি পেলোৱা সাগৰিকা, এই চিঞৰ বুভুক্ষ মানুহৰ মই শুনিব নোৱাৰোঁ। আশীৰ দশকৰ মাজেৰে খোজকাঢ়ি অহা প্ৰতিজন মানুহক সোধা পেট্টাঘাটৰ সংজ্ঞা। আইসকলক সোধা তেওঁলোকক কিমান বাৰ উলংগ কৰা হৈছিল আন্ধাৰত। চোলাৰ জেপত যেতিয়া লৈ ফুৰো হৃদয় ৰঙৰ এটি খাম, বন্ধুসকলে জোকায় কিয় লৈ ফুৰা ৰেচনৰ কাৰ্ড? তেওঁলোকেতো নাজানে তাতে লিখা থাকে বসন্তৰ প্ৰেমৰ ঠিকনা। তুমি চিচিফাছৰ সাধু শুনিছানে? স্পাৰ্টাকাছৰ কিদৰে মাংস খাওঁ বুলি ছাগলীৰ মূৰটো লৈ উভতে শিক্ষক বাইৰন, টিভিত মৰে খেতিয়ক কিটছ, উতনোৱা স্থলী নিৰুদ্দিষ্ট হয় মহানগৰীৰ মৌন বুদ্ধ, মৃত ঈশ্বৰ, ক্ৰুচবিদ্ধ যীশু। তুমি হিকমতক কেতিয়াবা হাত দুখন খুজিছিলানে? লৰকাক, নেৰুদাক? খাবা খোৱা মোৰ হৃদয় ৰাছিয়াৰ ভটকা, খায়েই জানোচা হাঁহে খিলখিলাই তোমাৰ হৃদয়ৰ এপাহ খৰিকা যায়। মই ধূমপান কৰোঁ, ই মোৰ নিচা, তুমি এটা গানৰ চিগাৰেট। লগ পালে মোৰ দেউতাক সুধিবা, তেওঁৰ নিচা অৰণ্যৰ সেউজীয়া পথাৰৰ আহাৰৰ দুখ, ফুকনৰ ভৰত তেওঁ এজন কোঁজা মানুহ। সাগৰিকা, দুখৰ অৰণ্য নাথাকিলে কত আহি জিৰাবহি সুখৰ চৰাই? এদিন তুমিও গুচি যাবা মোৰ বুকুৰ ৰক্ত জবা ছিঙি, জালুকবাৰী নাইবা গৃহিণী। দুখৰ হাঁহিটো যদি উৰি থাকে তোমাৰ হাঁহিৰ নিচান, অ মোৰ নতুন দিনৰ আং চাং চুকি, দি যাবা মাথো মোৰ কলমত তেজৰ চিয়াহী, বাৰুদৰ আখৰ লিখিম। তুমি সাগৰিকা বৰদলৈ, কুশলে আছাতো?